নমস্কাৰ, আপুনি চাই আছে অপৰাধনামা। মই জয়ন্ত মাধৱ গোস্বামী। চাবুৱাত সোমবাৰে নিশা সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। শোৱাপাটিৰ পৰাই উঠাই এজন লোকক পত্নীৰ সন্মুখতে হানি খুচি হত্যা কৰিলে দুৰ্বৃত্তই। চাবুৱাৰ জেৰাই গাঁৱৰ মাধুৰ্য বৰা নামৰ লোকজনক দুৰ্বৃত্তই নিশা কৌশলেৰে যোগাই আনি ঘৰৰ চৌহদতে হত্যা কৰে। চোকা অস্ত্ৰ লৈ অহা দুৰ্বৃত্তৰ দলে পত্নীৰ সন্মুখতে উপৰ্যুপৰি আক্ৰমণ কৰাৰ ফলত থিতাতেই মৃত্যু ঘটে মাধুৰ্য বৰুৱাৰ। অতি নিৰ্মমভাৱে হত্যা কৰা মাধুৰ্য বৰুৱা ডিব্ৰুগড়ৰ জলসম্পদ বিভাগত কৰ্মৰত আছিল। নিশা সংঘটিত হোৱা এই ঘটনাই চাবুৱাত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। ওচৰ চুবুৰীয়াই নিশা তেজেৰে লুতৰি পুতৰি অৱস্থাত উদ্ধাৰ কৰে মাধুৰ্য বৰুৱাক। ঘটনাস্থলীত নিশা আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে যদিও এতিয়ালৈকে দুৰ্বৃত্ত কৰায়ত্ত কৰিব পৰা নাই। কোনে কি কাৰণত মাধুৰ্য বৰুৱাক হত্যা কৰিলে সেয়া এতিয়াও পোহৰলৈ অহা নাই। জানিব পৰা মতে নিশা চাৰিজন দুৰ্বৃত্তই দুৱাৰত টুকুৰিয়াই বাহিৰলৈ মাতি আনিছিল মাধুৰ্য বৰুৱাক। পাছত ঘৰৰ ভিতৰলৈ প্ৰৱেশ কৰি মাধুৰ্য বৰুৱাক হানি খুচি হত্যা কৰে। হত্যাকাৰী সম্পৰ্কত কোনো তথ্য প্ৰদান কৰা নাই। এই মুহূৰ্তত পৰিয়ালৰ তৰফৰ পৰা আৰক্ষীয়েও কোনো ক্লু লাভ কৰিবলৈ সক্ষম হোৱা নাই। লক্ষণীয়ভাৱে মাধুৰ্য বৰুৱাৰ পত্নীক আক্ৰমণ নকৰিলে দুৰ্বৃত্তই। বৰ্তমানলৈকে কাকো ধৰিব পৰা নাই আৰু স্থানীয় লাগে তেখেতে মাধুৰ্য বৰুৱা এজন ভাল ব্যক্তি আছিলে। তেখেতে টিউচন কৰালৈকে চাকৰি কৰালৈকে গাঁৱৰ সমাজৰ অন্যান্য কাৰ্যতো বহুত ধৰণ কাম কৰি আহিছিলে। তেখেতক বেয়া পোৱা মানুহ আমাৰ গাঁৱত নাই বুলি ক'ব পাৰি। যদি মানুহৰ নিৰাপত্তা নাথাকে ঘৰৰ ভিতৰত তেতিয়াহ'লে ক'ত থাকিব আপুনি কওকচোন। গতিকে আমি প্ৰশাসনক দাবী জনাইছোঁ অতি শীঘ্ৰে হত্যাকাৰীক কৰায়ত্ত কৰি উচিত শাস্তি প্ৰদান কৰক, অন্যথা আমি ৰাইজে প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। নিশা যোৱাকালি 1 বজাত মুখত কাপোৰ মাৰি আহি পত্নী আৰু চমহীয়া 6 বছৰীয়া শিশুটিৰ সন্মুখত মাধুৰ্য বৰুৱাক নিৰ্মমভাৱে হত্যা কৰি থৈ গ'ল। মই বৰ্তমান দেখুৱাইছোঁ যিহেতু চাবুৱাৰ জেৰাই গাঁৱৰ যি মাধুৰ্য বৰুৱাৰ বাসগৃহত বৰ্তমান মই উপস্থিত আছোঁ আৰু বাসগৃহৰ পৰিৱেশ মই দেখুৱাইছোঁ। যিহেতু এটা চাঞ্চল্যকৰ হত্যাকাণ্ড, এতিয়া বৰ্তমান ৰহস্য আৱৰ্তত আছে। এই যে মাধুৰ্য বৰুৱাক হত্যা কৰা হ'ল, আচলতে কোন কৰিলে হত্যা আৰু কিয়, সেয়া কিন্তু সকলোৰে মনত বহুত প্ৰশ্ন ইতিমধ্যে উত্থাপন কৰিছে। যিহেতু জেৰাই গাঁও এটা পৰিচয় এখন গাঁও, যিহেতু জেৰাই গাঁৱত আমি সকলোৱে জানো যে সেনাধ্যক্ষ পৰেশ বৰুৱাৰ ঘৰ বাসগৃহ, লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘৰ চাবুৱাত মুলুক গাঁৱত, যিহেতু ওচৰ নিকটৱৰ্তী অঞ্চল। আৰু এইখিনি সময়ত যিটো দেখা পোৱা গৈছে এই গাঁৱত আচলতে যি হত্যাকাণ্ড সংঘটিত হৈছে, মাধুৰ্য বৰুৱাক যিটো নিৰ্মমভাৱে হত্যা কৰা হ'ল, চাৰিজন দুৰ্বৃত্তই কালি যোৱা নিশা ৰাতি আহি আচলতে ঘৰত ভিতৰত সোমাই তেওঁক ডেগাৰেৰে ৰেপি ৰেপি আচলতে হত্যা কৰিছে। আৰু সেই হত্যা কৰাৰ পিছত দেখা পোৱা গৈছে সমগ্ৰ গাঁৱত এতিয়া চাঞ্চল্য বিৰাজ কৰিছে। সকলোৰে মনত এটাই প্ৰশ্ন হৈছে যে নিৰাপত্তা যে নাই সেয়া কিন্তু নিশ্চিত একেবাৰে। মোৰ লগত যিটো গাঁওবাসী আছে মই কিছু কথা ক'বলৈ যত্ন কৰিম। আজাদ, আপোনাৰ ওচৰলৈ আহিছোঁ। আপুনি যিটো গাঁওবাসী হিচাপে মাধুৰ্য বৰুৱাৰ কাৰ লগত কিবা এনেকুৱা শত্ৰুতা থাকিব পাৰে নেকি, এনেকুৱা প্ৰশ্ন কিছুমান উত্থাপন হয়? চাওক, মাধুৰ্য বৰুৱা মোৰ ভাইটি, গতিকে মই সৰুৰ পৰা তেখেতক জানো। একেবাৰে অমায়িক আৰু ভদ্ৰ ল'ৰা, কাৰো লগত আজিলৈকে জেং হাই কাজিয়া কৰা আমাৰ নজিৰ নাই। গতিকে তেনেকুৱা এজন ল'ৰাক কি কাৰণত ঘৰৰ ভিতৰত সোমাই দাহে ৰেপি হত্যা কৰি থৈ যাবলগীয়া হ'ল, আচৰিত কথা, আচৰিত। আমি আজি এতিয়ালৈকে আমি সন্দেহত আছোঁ, কথা বতৰা পাতি আছোঁ, আলোচনা কৰি আছোঁ, কি কাৰণত মাৰিবলগীয়া হ'ল, হত্যা কৰিবলগীয়া হ'ল। এটা কথা জানিব বিচাৰিম, যিহেতু দুৰ্বৃত্তই চাৰিজন আহিছিলে তেওঁলোকে মুখত কাপোৰ বান্ধি আহিছিলে জানিব পৰা গৈছে কিমান? হয়, কাপোৰ মাৰি আহিছে বুলি কৈছে মুখত, গতিকে চিনিবলৈ অকণমান দিগদাৰ হ'ল। আৰু ঘটনাটো প্ৰায় 5-10 মিনিটৰ ভিতৰত মাৰপিট মাৰ্ডাৰ কৰি গুচি গৈছে। গতিকে সেইখিনি সময়ত নাৰ্ভাছ ফিলো কৰিছে, কাকো মাতিবলৈ সেই সময়ত নোৱাৰিলে, গতিকে আৰামছে ধুনীয়াকৈ মাৰি মেলি সিহঁতি গুচি গ'ল, সেইটোৱে কথা আৰু। নিশ্চয়কৈ, যিহেতু ৰাতিৰ ভাগত যোৱা নিশা 1 বজাত এই ঘটনা সংঘটিত হৈছিলে, পুৱাৰ ভাগত যিহেতু দেখা পোৱা গৈছে সকলোৰে আচলতে চাঞ্চল্য বিৰাজ কৰিছে এই যি ঘটনা, সকলোৰে মনত কিন্তু নিৰাপত্তাহীনতা যে ভুগিছে সেয়া কিন্তু নিশ্চিত ৰাইজ।
ভূমিকেন্দ্রিক বিবাদক লৈ তেজপুরত এগৰাকী মহিলাক জেসিবিৰে পুতি পেলোৱাৰ এটা দৃশ্য ভাইৰেল হৈছিল সোমবাৰে আৰু এই ঘটনা পাছতে সৃষ্টি হৈছিল চাঞ্চল্যৰ শেহতীয়াকৈ জেসিবি কাণ্ডক লৈ পোহৰলৈ আহিছে কেইবাটাও নতুন তথ্য জেসিবি লগাই এগৰাকী মহিলাক মাটিত পোতাৰ নামত যে প্ৰকৃততে মিথ্যাচাৰৰ আশ্ৰয় লৈছিল লাইলা খাতুন নামৰ মহিলাগৰাকীয়ে সেই কথা উদঙাই দিছে গাঁও প্ৰধানে জানিব পৰামতে লাইলা খাতুন আৰু কন্যা ফাতেমা বেগমে পৰিকল্পিতভাৱে জেসিবিৰ সন্মুখলৈ আহি ভিডিঅ' নিৰ্মাণ কৰিছিল আৰু পৰৱৰ্তী সময়ত সেই ভিডিঅ' ভাইৰেল কৰিছিল বিভিন্ন মাধ্যমত তথ্য অনুসৰি তেজপুৰৰ গৰৈমাৰী মৌজাৰ চামধৰা গাঁৱৰ 264 নম্বৰ ডাগ আৰু 195 নম্বৰ পট্টাৰ 4 বিঘা 2 কঠা 17 লেচা মাটি 5টা ভাই ককাইৰ মাজত ভাগ কৰি দিছিল পিতৃৰ মৃত্যুৰ পাছত পৰৱৰ্তী সময়ত মোবাৰক হুছেইন নামৰ লোকজন আৰু তেওঁৰ পত্নীয়ে আপত্তি দৰ্শাই গোচৰ তৰিছিল আদালতত কিন্তু গোচৰ চলি থকাৰ পাছতো মোবাৰক হুছেইন আৰু লাইলা খাতুনৰ জোঁৱায়েক আকবৰ আলীৰ প্ৰৰোচনাত পৰি নাটক ৰচাৰ অভিযোগ উত্থাপন হৈছে আনহাতে এই ঘটনাত অঞ্চলটোৰ এজন সমাজকৰ্মীকো সাঙুৰিবলৈ চেষ্টা কৰাৰ অভিযোগ উত্থাপন হৈছে অঞ্চলটোৰ চহৰ আলী নামৰ সমাজকৰ্মীজনকো দুষ্ট চক্ৰটোৱে ঘটনাৰ সৈতে নাম সাঙুৰিবলৈ চেষ্টা কৰাক লৈ অঞ্চলটোত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ আদালতত গোচৰ চলি থকাৰ পাছতো একাংশ লোকৰ নাম সাঙুৰি বিতৰ্ক সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে সমাজকৰ্মী চহৰ আলীয়ে এই সম্পৰ্কত আৰক্ষীৰ কাষ চপাৰ সিদ্ধান্ত লৈছে লাইলা খাতুনৰ ছোৱালীয়ে জিচিবিৰ আগত পৰিছে এইটো সত্য কথা নহয় এইটো মিছা কথা হয় আমি ঘৰ বনাবলৈ লৈছিলোঁ আমাক ঘৰ বনাওঁতে সি জিচিবিৰ আগত আহি বেছিকৈ দখল কৰিছে 4টা মানুহৰ অংশটো সি দখল কৰি লয় লাইলা খাতুনে দখল কৰি লৈছে তাৰ গিৰিয়েকটো জোঁৱাইটো আৰক্ষীত কাম কৰে দেখি সেইটোৱে দম দেখাই এছ পিৰ বাইদেউৰ লগত আমি কাম কৰোঁ সেইটোৱে আমাক ভয় খুৱাই থাকে ৰাতি 12টা বজাত লাইলা বেগমে ঘৰ বনাইছে আমি একো কোৱা নাই তাৰপিছত আমি যেতিয়া ঘৰ বনাব সিহঁতে পুলিচ প্ৰশাসন মাতি দিয়ে পুলিচ প্ৰশাসন আহি পেলাই আমাক ৰখাই দিয়ে আমি ৰখি যাওঁ তাৰপিছত সিহঁতৰ যে জিচিবিৰ আগত আহি পেলাই খুই যায় আমাক চহৰালি আমাক সহায় কৰিছে আমাক কোনো মাটি বিক্ৰী কৰা নাই আমি তাত চহৰালিত তাত মুখীয়াল মানুহৰ তাত গৈ পেলাই বিচাৰ দিলোঁ তাৰপিছত চহৰালি আমাক সহায় কৰিছে ৰাইজৰ মানুহেও সহায় কৰিছে 4টা মানুহৰ মাটি সি দখল কৰিব গৈছে আমাৰ মাটিত আমি ঘৰ বনাব গৈছোঁ তাৰে আকবৰ আলীয়ে আহি মোক মাৰপিট কৰিছে মোৰ আকবৰ আলীটি হেৰি লাইলা খাতুনৰ জোঁৱাই হয় যি ছোৱালীৰ জোঁৱাই ফাতেমাৰ গিৰিয়েক হয় পুলিচৰ কাম কৰে আৰ্মীৰ কাম কৰে কয় মই ডি চি চিনি এছ পি মোৰ ছাৰ মোৰ হেৰি হয় এছ পি তাতেই মই থাকোঁ সেইটো দম দেখাই কিনি পাছত মোক আঙুলিত চাওক কেনেকৈ মাৰিছে মোৰ হাতটো চা কি কৰিছে সেই হাতটোতো মাৰিছে ভিডিঅ' ভাইৰেল হৈছে ফাতেমা খাতুনৰ হত্যাৰ অপচেষ্টা চলোৱা বুলি সেই ভিডিঅ' সংক্ৰান্তত কি ক'ব ভিডিঅ' সংক্ৰান্ত তেনে শুনিছোঁ এইটো কিন্তু মই সত্যটো দেখাও নাই কিন্তু সত্য নহ'ব যেন মানে লাগিছে মানে কিছুমান উপস্থিত থকা মানুহে কোৱা মতে ঘটনাটো হ'ল মানে এই 264 চামধৰা গাঁৱৰ 264 নং ডাগৰ 195 নং মেডিপাট্টাৰ মাটি মানে স্বত্বাধিকাৰী আছিলে চাহেৰা খাতুন তাৰপিছত তাৰ মৃত্যুৰ পিছত তাইৰ 5 সন্তানৰ নামত নামজাৰি কৰে তাৰপিছত আমাৰ চাৰ্কল চাৰিজোৱা চাৰ্কলৰ চাৰ্কল অফিচাৰে এই মানে বাটোৱাৰাৰ কাৰণে 5জনীয়া এটা মণ্ডলৰ কমিটি পঠায় আৰু লগতে ময়ো থাকোঁ তাত মানে ভাগ কৰি 5টা ভাগ কৰি দিয়া হয় মাটিখিনিক আৰু চিন কৰি দিয়া মানে খুটি পুতি দিয়া হয় তাৰপিছত পৰৱৰ্তী সময়ত মই গৈ দেখিলোঁ যে খুটিবিলাক উঘালি পেলাই দিছে লাইলা খাতুন নেকি মানে প্ৰথম ল'ৰাৰ বোৱাৰীজনীয়ে মঙলদৈ চৰত পাহান পুত্ৰৰ দাৰ ঘাপত প্ৰাণ গ'ল মাতৃৰ পুত্ৰৰ দাৰ ঘাপত প্ৰাণ গ'ল কুলচন খাতুন নামৰ মহিলাগৰাকীৰ পাৰিবাৰিক কন্দলৰ বাবে সংঘটিত হয় এই ভয়ংকৰ ঘটনা ঘাতক পুত্ৰ মইনুদ্দিনে স্বীকাৰ কৰিছে এই কথা মঙলদৈ নিকটৱৰ্তী খাৰপুৰী বৰ্ষৰত ঘটিল এই ঘটনা ঘটনাৰ পাছতে ৰাইজে আবদ্ধ কৰি ৰাখে ঘাতক মইনুদ্দিনক পাছত মঙলদৈ আৰক্ষী উপস্থিত হৈ হত্যাকাৰী পুত্ৰক গ্ৰেপ্তাৰ কৰে পত্নীৰ নগ্ন ফটো ভাইৰেল কৰি পৈশাচিক আনন্দ স্বামীৰ স্বামীৰ বাবে নিৰাপত্তাহীনতাত ভুগিছে শিক্ষয়িত্ৰী পত্নী সামাজিক মাধ্যমত বাদেই পত্নীৰ নগ্ন ফটো পোষ্টাৰিং কৰাৰ অভিযোগ বালিপুৰাৰ দীপু কুমাৰ ভগত নামৰ লোকজনৰ বিৰুদ্ধে বিগত বৰ্ষৰ 1 ছেপ্টেম্বৰত বিবাহপাশত আবদ্ধ হৈছিল তেজপুৰৰ চৰকাৰী বিদ্যালয়ৰ শিক্ষয়িত্ৰীগৰাকী নিতৌ অকথ্য নিৰ্যাতনৰ বলি হৈ অৱশেষত ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী মহিলাগৰাকী
মহিলাগৰাকীৰ অভিযোগ সামাজিক মাধ্যমত পত্নীৰ অন্তৰংগ গোপন মুহূৰ্তৰ ফটো ভাইৰেল কৰাৰ লগতে শিক্ষকতা কৰা বিদ্যালয়ৰ দেৱাল আৰু গছত পোষ্টাৰিং কৰে পাখণ্ড স্বামী দীপু ভগতে। উপায়হীন হৈ মহিলাগৰাকী এতিয়া স্বামী গৃহ এৰি মাতৃগৃহত থাকিবলগীয়া হৈছে। ছেপ্টেম্বৰ 2023ত মই দীপজ্যোতি ভগত নামৰ ল'ৰা এজনলৈ বিয়া হৈছিলোঁ। বিয়াটো বহুত বিশেষকৈ আপোনাৰ বহুত ফ'ৰ্চফুল মেৰেজ টাইপ হৈছিলে। আৰু যি হওক, বিয়া হ'লোঁ। হোৱাৰ পিছত তেওঁ মানে মোক বহুত টৰ্চাৰ কৰিব ষ্টাৰ্ট কৰি দিলে। মই যেতিয়া ঘৰলৈ গুচি আহিলোঁ, তেওঁ মোক বিভিন্ন ধৰণৰ ভাবুকি দিয়ে, ব্লেকমেইল কৰে, মই তোমাৰ ফটোজ ভাইৰেল কৰি দিম। এদিন মোৰ স্কুলত গৈ মোৰ নিউড পিকচাৰ্ছ, বহুত নিউড পিকচাৰ্ছ, বাথৰুম, গছ, তাৰপিছত আপোনাৰ লাইব্ৰেৰী, ষ্টাফ ৰুম, এইবোৰত চবতে আপোনাৰ টেষ্ট কৰি থৈ গুচি আহিলে। মানে মোৰ কাৰণে জীয়াই থকাটোৱে পচিবল নাছিলে সেইটো সময়তো। মই কি কৰোঁ কি নকৰোঁ বুলি পেলাই হেৰি কৰি পেলাই তাৰপিছত পুলিচক জনালোঁ। যেতিয়া জামুগুৰি থানাত গ'লোঁ, তেওঁলোকে মোৰ কেছ নল'লে, ক'লে কি এইটো আপোনাৰ চালনীবাৰীৰ কেছ হয়। চালনীবাৰীত আহিছোঁ, তাতো সেইবোৰেই চলিছে। তাৰপিছত পিছত মই উপায় নাপায় এছ পি ছাৰক ফোন কৰিলোঁ। এছ পি ছাৰক ফোন কৰোঁতে তেওঁ তাৰ পৰা ফোন কৰি দিলে। তেতিয়া তেওঁ হেল্প কৰি মেলি মোৰ কেছটো ৰেজিষ্টাৰ হ'ল। তাৰপিছত এতিয়া আপোনাৰ তেওঁ 40 দিনৰ পিছত জেলৰ পৰা ওলাই আহিছে। ওলাই অহাৰ পিছতো কোনো ধৰণৰ চেঞ্জ নাই, তেওঁ ছেইম কথা কৰি আছে, এতিয়াও ছেইম মোক ইণ্টাৰনেটত ভাইৰেল কৰিব এইবোৰ কথা কৈ আছে। অনলাইন ট্ৰেডিঙৰ পিছত এইবাৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠানৰ বিৰুদ্ধে সৰব হৈছে আৰক্ষী। গহপুৰৰ হাৱাজানত লোন দিয়া নামত ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি লাখ লাখ টকা আত্মসাত কৰাৰ অভিযোগত 7 গৰাকী অভিযুক্তক জেললৈ প্ৰেৰণ কৰা হৈছে। এ এছ পি মানৱ কল্যাণ নিধি নামেৰে ভুৱা প্ৰতিষ্ঠান খুলি লোন দিয়াৰ নামত গাঁৱৰ খাটিখোৱা ৰাইজক ৰাম ঠগন দিছিল প্ৰতিষ্ঠানটোৱে। 10,000 টকাকৈ আগধন লৈ 1,00,000 টকাকৈ ঋণ দিয়াৰ নামত আত্মসাত কৰিছিল ভুৱা প্ৰতিষ্ঠানটোৱে। হৈবৰগাঁও নিবাসী মমতা হাজৰিকা নামৰ এগৰাকী যুৱতীয়ে প্ৰায় 9-10 মাহ পূৰ্বে খুলিছিল বিত্তীয় প্ৰতিষ্ঠানটো। পিছত এই বিত্তীয় প্ৰতিষ্ঠানটোৰ পৰিচালনাৰ দায়িত্ব লয় হাৱাজান হোলামৰাৰ কৰিণা মেধি নামৰ মহিলাগৰাকীয়ে। কোনো ধৰণৰ নথি পত্ৰ অবিহনে মাহিলী 1% সুদত লোন দিয়াৰ বাবে গ্ৰাহকক আকৰ্ষণ কৰিবলৈ ব্যাপক কৌশল প্ৰস্তুত কৰিছিল প্ৰতিষ্ঠানটোৱে। সেই অনুসৰি বিত্তীয় প্ৰতিষ্ঠানটোত বেনাৰ আঁৰি বিভিন্ন সুবিধা থকাৰ বিষয়ে বহুল প্ৰচাৰ কৰিবলৈ লয়। ইয়াৰ বাবে 5 গৰাকী এজেণ্ট নিয়োগ কৰি এক বৃহৎ এলেকাৰ পৰা প্ৰবঞ্চনাৰে লোন দিয়াৰ নামত ধন ঘটিবলৈ এখন জাল তৈয়াৰ কৰিছিল। বিগত 9-10 মাহৰ পৰা এনেধৰণে 1,00,000 টকা সংগ্ৰহ কৰি অহাৰ পিছত এজনো লোকে আজিলৈকে এটকাও লোন পাবলৈ সক্ষম নোহোৱাত অৱশেষত গহপুৰ আৰক্ষী থানাত প্ৰবঞ্চকৰ দলটোৰ বিৰুদ্ধে দাখিল কৰিলে এজাহাৰ। এজাহাৰৰ ভিত্তিত গহপুৰ আৰক্ষীয়ে হৈবৰগাঁৱৰ পৰা মমতা হাজৰিকাৰ লগতে আন 6 গৰাকী ঠগ প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰি বিশ্বনাথৰ জেললৈ প্ৰেৰণ কৰে। গলে হ'ব বুলি কয় লোনটো হ'ব বুলি কয়। আজি এতিয়া 9 মাহ হ'ল আৰু মোৰ মানে মই হাজিৰা কৰা মানুহ, তা অ'ৰপৰা ত'ৰপৰা গোটাই পেলাই মই সেই লোনটোৰ কাৰণে পইচা দিছিলোঁ। দি পেলাই আমাক লোন দিম বুলি 20,000 টকা লৈছিলে, 20,000 টকা 2 লাখ দিম বুলি। তাৰপৰা আজি 9 মাহ হ'ল, আজিলৈকে কোনো লোন নাই আৰু আমি যিখিনি ফিক্স কৰিছিলোঁ পইচা 20,000, তাৰ সেয়াও পইচাও নাই আজিলৈকে। নিধি নামৰ বেংক এটাই মোৰ পৰা 13,000 টকা ল'লে লোন দিম বুলি, 1,00,000 টকা লোন দিম বুলি 13,000 ল'লে। তেওঁলোকে আজি পৰ্যন্ত ফেব্ৰুৱাৰী 5 তাৰিখেই পইচা দিলোঁ, আজি পৰ্যন্তলৈকে লোন তেওঁলোকে দিয়াই নাই। আপোনাৰ 1 বছৰ দিন তেখেতে চুচুৰা আছে, মানে আজি দিন কালি দিন, এই কৰিণা মেধি। আমি অন্য এতিয়া আৰু এগৰাকীক ধৰি আনিছে, আমি সেইগৰাকীক চিনি নাপাওঁ, কিন্তু কৰিণা মেধিয়ে একদম পূৰা সম্পূৰ্ণ 100% এছুৰেঞ্চ দিছিলে যে তেখেতে পইচাটো দিবই বুলি। ট্ৰেডিং গোচৰত অভিযুক্ত সুমি বৰা আৰু তাৰ্কিক বৰাক সহায় কৰি বোকাখাটত আৰক্ষীৰ জালত পৰিল 2 যুৱক। বোকাখাটৰ মিলনপুৰৰ চন্দন নাথ আৰু লতাবাৰীৰ শোভনজ্যোতি কুৰ্মীক নিশা আটক কৰে বোকাখাট আৰক্ষীয়ে। ট্ৰেডিং কাণ্ডত পলায়নৰ পিছতে যোৱা এসপ্তাহত শোভনজ্যোতিৰ ঘৰত আশ্ৰয় লৈছিল সুমি আৰু তাৰ্কিকে। এই কাৰ্যত চন্দন নাথেও দুয়োকে সহযোগ কৰাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। উল্লেখযোগ্য যে 2016 চনৰ পৰা তাৰ্কিকৰ সৈতে সহযোগী হিচাপে কাম কৰি আহিছিল শোভনজ্যোতি কুৰ্মীয়ে। সোধা পোছাৰ বাবে আজি CID-এ গুৱাহাটীলৈ তলব কৰিছিল শোভনজ্যোতিক। ইয়াতে আৰক্ষীয়ে উপযুক্ত তথ্য পোৱাৰ পাছতে নিশাই আটক কৰে দুয়োকে।
সুমিত তার্কিকক পলাই যাওয়ার প্রত্যক্ষ সহযোগ করেছিল কুভনজ্যোতি কুর্মিয়ে। চন্দন নাথর ককায়েকর এ এস জিরো সিক্স পি জিরো সিক্স ফাইভ সেভেন নম্বরের চেভ্রলেট বিট বাহন উদ্ধার হয়েছিল সুমিত তার্কিক। চন্দনের ঘরের মানুষের অজ্ঞাতে বাহন তার্কিকক দিয়েছিল শুভনজ্যোতিয়ে। তিন সেপ্টেম্বরত বোকাঘাটর লতাবাড়ির শুভনজ্যোতির ঘরের নিশা পলায়ন করেছিল দুয়ো। এই সন্দর্ভত চন্দনের পরিয়ালে আরক্ষীক জানাইছে বিতং তথ্য। ইতিমধ্যে বোকাঘাটের ডিব্রুগড়লে নিয়া হয়েছে ধৃত দুই যুবকক। আমার স্থানীয় সংবাদদাতা ধ্রুবজ্যোতি রাজখোয়ার সঙ্গে সংযুক্ত হয়েছো। ধ্রুব, এই মুহূর্তে জানিব বিচারিম, যে চাঞ্চল্যকর তথ্য প্রকাশ পাইছে সুমি তার্কিকক আশ্রয় দিয়া এই দুই যুবক, এই দুই যুবকক ডিব্রুগড়লে লৈ যোৱাৰ কথা কি তথ্য আছে শেহতীয়া কৈ? হয় চক জয়ন্ত, আসলে যে সুমি আর তার্কিকর ইতিমধ্যে আসলে সংবাদ মাধ্যমের শিরোনাম দখল করেছে সুমি আর তার্কিকর যে বাতরি, আর ইতিমধ্যে বোকাঘাটের দুজন যুবক আসলে বোকাঘাটত নিশা আটক করেছিল, আর এজনের নাম হয়েছে আপনার শুভনজ্যোতি কুর্মি আর আনজনের নাম হয়েছে চন্দন নাথ। আসলে শুভনজ্যোতি কুর্মিয়ে 2016 চনের পর আসলে যে তার্কিক বোয়ার ফটোগ্রাফি কাম করেছিল, আর তার্কিকর একটা খুব সু সম্পর্ক আছে বলে আমাকে জানিবলে দিয়েছে। আর আমি ইতিমধ্যে গম পাইছো যে তিন তারিখে আসলে সুমি আর তার্কিকে শুভনজ্যোতির শুভনজ্যোতির বাহনতেই বোকাঘাটের শুভনজ্যোতির যে বাসগৃহ বাসগৃহলে আহিছিল, আর শুভনজ্যোতির বাসগৃহত নিশা এগারো মান বজাত যে চন্দননাথর যখন ককায়েকর যখন বাহন চেভলেট যখন বাহন এই যে ইতিমধ্যে আমি কৈছো এই চেভলেট বাহনখন লৈ পেলায় কিন্তু গোলাঘাটলে যাও বলে রওনা হয়েছিল। আর আমি তো কিছু সময় আগে আমি মাতৃর আসলে আমি ভাষ্য গ্রহণ করেছিল, শুভনজ্যোতির মাতৃ ভাষ্য গ্রহণ করেছিল, আর শুভনজ্যোতির মাতৃ আমাক জানাইছিল যে মই যেতিয়া এই কথাটো আসলে গম পাইছিল যে সুমি আর তার্কিকর এই গোটেই কথাটো মই গম পাইছিল। গম পাওয়ার পিছত মই তেওঁলোকক ঘরের পৰা ওলাই যাবলৈ কৈছিল, আর ওলাই যাবলৈ কোৱাত তেওঁলোকে এটা কথা কৈছিল যে আমি এটা মোবাইল নহলে আমি আপোনালোকৰ ঘরের পৰা ওলাই নাযাও, আর সেই মোবাইলটো তেওঁলোকে আসলে যে শুভনজ্যোতি আসলে তো সুমি আর তার্কিক সেই শুভনজ্যোতিক একটা মোবাইল যোগার করে দিব, কারণ তেওঁলোকে আসলে হেঁচা প্রদান করেছে বলে মাতৃ ইতিমধ্যে জানিবলৈ দিছে, আর সেই মোবাইলটো লৈছে, আর তেওঁলোকৰ মোবাইলটো আনি দিয়ার পিছত এগারো মান বজাত তেওঁলোক বোকাঘাটৰ পৰা গোলাঘাটলৈ যাওঁ বুলি তেওঁলোকৰ ঘৰৰ পৰা ৰাওনা হৈছিল। আৰু কিন্তু দুপৰীয়া সময়ত বাৰ এক ডেৰ মান বজাত শুভনজ্যোতি আকৌ পুনৰ গুৱাহাটীলৈ ঘূৰি যোৱাৰ কথা মাতৃয়ে আমাক জানিবলৈ দিছে। অৰ্থাৎ গাড়ীখন কলৈ লৈ গ'ল? আসলে যখন চন্দননাথর যখন ককায়েকর আসলে গাড়ি আছে সেই গাড়িখন তেওঁলোকে সুমি আর তার্কিকে লৈ পেলে আসলে গোলাঘাটর অভিমুখে যাওয়ার কথা শুভনজ্যোতি মাতৃক আসলে জানিবলে দিছিলে, আর সেই কথাই আমাক শুভনজ্যোতি মাতৃ ইতিমধ্যে আমাক জানিবলে দিছে। আর তেওঁলোক আসলে প্রকৃতিতে গোলাঘাট গৈছে নে অইন কোবাত গৈছে সেই কথা জানিব পৰা, গাড়িখন উদ্ধার হৈছে নে বর্তমান লাগে কিন্তুজনের গাড়িখনের উদ্ধার হওয়া নাই, আর গাড়িখন কোত আছে বা কোনটো স্থান আছে সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই। হয়, ধন্যবাদ ধ্রুব। অনলাইন ট্রেডিংৰ নামত প্ৰবঞ্চনা কৰা মাইনা ব্ৰহ্মৰ মুছলপুৰৰ ঘৰৰ তলা ভাঙি একাংশ লোকে উলিয়াই নিলে আজবাব। নিশা কোনো লোকে তলা ভাঙি মূল্যবান সামগ্ৰী লৈ যোৱাৰ সন্দেহ। ব্লেংক চেক, দলিল আদি দি বিশ্বাস দিছিল গ্রাহকক। সম্প্রতি আত্মগোপন কৰি থকা মাইনাৰ ঘৰত গ্রাহকসকলে নিজৰ জমা ধন বিচাৰি মুছলপুৰৰ বাসগৃহত ভিৰ কৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে পান দোকানীৰ পৰা এশ কোটি টকাৰ গৰাকী মায়াবী নাৰী মাইনা ব্ৰহ্ম অনলাইন ট্রেডিংয়ের নামত বিশাল সম্পত্তির অধিকারী হল বাক্সার মুছলপুরের পশ্চিম বাংনামারির এইগারী মহিলা। পান দোকানীর বিলাসী জীবন কটাইছিল মাইনা ব্রহ্মই। মায়াবী নারী মাইনার সলাহী কোঠার পাক চক্রত পরি ট্রেডিংয়ের নামত বিভিন্ন লোকে জমাত হয়েছিল লাখ লাখ টাকা। প্রথমে মুছলপুরত পান তামোলের পেট্রোল ডিজেল বিক্রি করে কোনোমতে চলি আছিল পরিয়ালটো। প্রায় এবছর পূর্বরে মহিলাগৰাকী অনলাইন ট্রেডিংয়ের নামত বাক্সা জেলার বিভিন্ন প্রান্তর সংগ্রহ করেছিল ধন। মাহেকত শতকরা ছয় শতাংশ লাভ দিয়ার প্রলোভন দি সংগ্রহ করেছিল ধন। দুই এমাহ মাইনা ব্রহ্মই গ্রাহকক দিয়া প্রতিশ্রুতি অনুসরি আদায় দিছিল শতকরা ছয় শতাংশ ধন, কিন্তু দুই তিন মাস দিয়ার পাছত অন্তর্ধান হয়েছিল মাইনা ব্রহ্ম। গ্রাহকর ধনে মাইনা ব্রহ্মই মুছলপুর শহরের তিন চারি ঠাইত মাটি কিনি
অট্টালিকা নির্মাণ করার উপরেও কেইবাখনো বিলাসী বাহনও ক্রয় করেছিল। কিন্তু এতিয়া ধন আত্মসাত করে পলাতক মাইনা ব্রহ্ম সম্প্রতি নিজের প্রাপ্য ধন বিচারি মাইনার ঘর ভিড় করেছে গ্রাহকে। ট্রেডিংয়ের জড়িয়ে মাইনা ব্রহ্ম নামের এইগারী মহিলায় প্রায় 100 কোটি টাকা আত্মসাত করার অভিযোগ উত্থাপন হয়েছিল। মুসলপুরের পশ্চিম বাংলামারীর মহিলাগিয়ে স্বামী হমিন স্বর্গীর সঙ্গে মিলি বিভিন্ন প্রলোভন দি সংগ্রহ করেছিল ধন। ট্রেডিং কেলেঙ্কারির বিরুদ্ধে আরক্ষী সক্রিয় হওয়ার সময়তে মাইনা ব্রহ্ম সম্প্রতি আত্মগোপন করে আছে। জানিব পৰা মতে বিভিন্ন পর্যায়ে প্রায় 8,000 লোকের ধন সংগ্রহ করেছিল মাইনা ব্রহ্মই। ইয়ারে সময় হল অপরাধ নামার পৰা বিদায় লওয়ার। নমস্কার।